কলিযুগৰ অন্ত নেকি, শেষ পৰ্যায় আহি পাইছে নেকি? উপগ্ৰহৰ ছবিত ধৰা পৰিছে যোশীমঠৰ ভয়ংকৰ তথ্য। তীৰ্থনগৰী যোশীমঠ 12 দিনৰ ভিতৰত 5.4 চেণ্টিমিটাৰ তললৈ বহি গৈছে। ইছৰোৱে উপগ্ৰহৰ জৰিয়তে যোশীমঠৰ দুৰ্যোগৰ বুজ লৈ প্ৰকাশ কৰে ভয়ংকৰ তথ্য। বিপৰ্যয়ৰ কলা ডাৱৰি চালি ধৰিছে তীৰ্থনগৰীক। দিনে দিনে অৱনমিত হৈছে পৰিস্থিতি। এই ভয়ানক ফলাফলে আতংকিত কৰিছে জনতাক। ডেঞ্জাৰ জ'নৰ পৰা নাগৰিকক স্থানান্তৰ কৰাৰ প্ৰয়াস প্ৰশাসনৰ। অকল উত্তৰাখণ্ডৰ যোশীমঠেই নহয়, সংকটত পৰিছে ঋষিকেশ আৰু চামোলী জিলাৰ কৰ্ণপ্ৰয়াগৰ 60খনকৈ গাঁও। কৰ্ণপ্ৰয়াগৰ ঘৰে ঘৰে ফাট মেলিছে। প্ৰশাসনে কৰ্ণপ্ৰয়াগৰ ঘৰবোৰ পৰিদৰ্শন কৰি নাগৰিকক অস্থায়ীভাৱে সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰাৰ নিৰ্দেশ দিয়ে। পুনৰবাৰ চাওক ইছৰোৰ ৰাষ্ট্ৰীয় ৰিমট চেন্সিং চেণ্টাৰে মুকলি কৰা বিশেষ 3D ফটোখন, য'ত স্পষ্টভাৱে দৃশ্যমান যোশীমঠৰ বিপৰ্যয়ৰ আশংকা। নিউজ ডেস্ক, টাইম 8।